हेलो फ्रेंड्स, टेक नॉलेज फॉर ब्लाइंड। मैं प्रताप राजवंशी और आज एप लय फ्रेंड्स। अपने सके बर्थडे विश कर बहुत मन जाए कारण आम फ्रेंड्सबूर आम सदा ऊर आम नपा बार क्या कारण तो आम के विश कर तो चिंता नक फ्रेंड्स। আপনার এটা আর ভালকে করব পাৰিব কারণ তেওঁৰ নামত আমি যেটা এটা গান বনাই দিম বার্থডে উইশ করার কারণে তেতিয়া সাগে তেওঁ বহুত সুখী হব ন। সো ফ্রেন্ডস আমি আজি তাকে দেখুৱাম এটা নামৰ কেনে বার্থডে সং আমি ক্রিয়েট করব পাৰো বা বনাব পাৰো। তো দেরি নকৰো ফ্রেন্ডস, আৰম্ভ কৰো। মই কৈছো বাৰু স্ক্রিন রেকর্ডার আনলক্ড Open screen with happy birthday songs unlocked. Okay, মই তো এপটো ইনষ্টল কৰি থৈছো আৰু এপটো নহাকে ডাইৰেক্ট আপোনালোকে এটা কাম কৰিব পাৰে। onehappybirthday songs.com বুলি মাৰিলো পাই যাব। ক্ৰমত গবলে সার্চ বক্সত লিখিব onehappybirthdaysongs.com। Okay, এটো মই আমাৰ অকমান ইজি হ'ব কাৰণে এপ এটা বিচাৰি পেলাই আপোনালোক দেখুৱাব চেষ্টা কৰিছোঁ। জাষ্ট মই ডাবল টেপ কৰিছোঁ আৰু এই এপটোৰ লিংকটো মই দি দিম বাৰু ফ্ৰেণ্ডছ। আৰম্ভ কৰাৰ আগতে আৰু সদায় কোৱাৰ নিচিনাকৈ আজিও কৈছোঁ, আমাৰ এই ইউটিউব চেনেলটো এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই তো সোনকালে ছাবস্ক্ৰাইব কৰক, লাইক কৰক, শ্বেয়াৰ কৰক, কমেণ্ট কৰক। যদি কিবা বেয়া পায় কমেণ্ট বক্সত লিখিব পাৰে আৰু যদি ভালো পায় তেতিয়াও কমেণ্ট কৰিব পাৰে। অ'কে, আৰু লিংকটো বাৰু মই দি দিম, ৱেবছাইটটোৰ লিংকটো দি দিম আৰু বা এপটোও মই লিংক দি দিম বাৰু। ঠিক আছে, আৰম্ভ কৰোঁ। অ'কে, ইয়াত এটা এডিট বক্স আহিছে, চাৰ্চ বাৰ এটা আহিছে, ইয়াত লিখিব পাৰে আপোনালোকৰ প্ৰিয় নামটো, ভাল লগা নামটো। তো মই লিখিছোঁ, মই নিজৰ নামটো লিখি চাইছোঁ ফাৰ্ষ্ট। ইয়াত মই চাৰ্চ বক্সত লিখিম। অ'কে, মই লিখোঁ ক্যাপিটেল পি আর আর এ পি এ পি পি। অ'কে, মই প্ৰতাপ বুলি লিখিলোঁ ইয়াতে। এতিয়া চিম্পলি ইয়াত ডাউনলোড আছে, এবাৰ লেফ্ট টু ৰাইট চুৱাইপ কৰিব। অ'কে, ইয়াত ডাবল টেপ কৰিলে ডাউনলোড হৈ যাব। তো ফ্ৰেণ্ডছ, কিমান এটা ভাল লগা কথা ন, আমি ডাউনলোড কৰি দিওঁ। মই ডাবল টেপ কৰি দিছোঁ, বেছি দীঘল নহ'ব পাৰে এই ভিডিঅ'টো, বৰ নাপাব আপোনালোকে, একেবাৰে বৰ নাপাব। ডাউনলোড হ'ল চাগে, মই চাইছোঁ। নাই ফ্ৰেণ্ডছ, অকণমান টাইম লাগিছে। আমাৰ ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰিব কাৰণ আপোনালোকৰ কাৰণে আমি এইটো ইউটিউব চেনেলটো আমি ক্ৰিয়েট কৰিছোঁ। চ' ডাউনলোড হ'ল চাগে, মই হৈ গ'ল, এম পি থ্ৰী আহি গ'ল। মই ইয়াত প্লে কৰি দিছোঁ, ইমেজ ভিউ প্লে। অ'কে, ইয়াত ডাবল টেপ কৰি দিব, গানটো প্লে হৈ যাব। প্লে কৰাৰ আগতে মই দেখুৱাই দিছোঁ বাৰু কেইটামান বস্তু। অ'কে, ইয়াত মানে প্লে কৰি চাব পাৰিব, মানে শ্বেয়াৰ কৰিব পাৰিব ইয়াৰ পৰা ডাইৰেক্টলি কাৰোবাক, মানে যাৰ বাৰ্থডে হয় তেওঁক উইচ কৰিব পাৰিব ইয়াৰ পৰাই ডাইৰেক্ট শ্বেয়াৰ কৰিব, হোৱাটছএপতে হওক বা আৰু ক'ৰবাতে হওক। ঠিক আছে, আমি ফাৰ্ষ্ট দেখুৱাইছোঁ, 0% দেখুৱাইছে বাটন, প্লে কৰা নাই যিটোকে, এইটো প্লে বাটন পাইছোঁ, ইমেজ ভিউ প্লে। অ'কে, আকৌ লেফ্ট টু ৰাইট চুৱাইপ কৰি যাব, নামটো পালোঁ, আকৌ ৰাইট চুৱাইপ কৰিব, ইয়াত ডাবল টেপ কৰিলে শ্বেয়াৰ কৰি ইয়াৰ পৰা শ্বেয়াৰ কৰিব পাৰিব। তো মই এইটো ক্ল'জ বাটন, অ'কে, মই প্লে কৰি চাইছোঁ বাৰু গানটো হয় নহয়, মই প্লে কৰোঁ। মন দি শুনিব ফ্ৰেণ্ডছ, birthdaysongswithnames.com
birthdaysongswithnames.com. Sweet voice, no friends? How like you say? birthdaysongswithnames.com. So, kiman interesting eta. তো সবার মন যা থাকে এনেকে আমার ফ্রেন্ডসবোরক আমি উইশ করব, কারণ আমার যেটা আমি কাখত সবকে একেলগে নাপাও পারো কেতিয়াবা, তো ইয়াতকে ভাল উপায় সাগে নাই আর ন। ঠিক আছে ফ্রেন্ডস, ইয়ারপর ডাউনলোড করে পারিব, মই দেখাই আছো বাৰু সব। ইয়াত মানে কেইটামান এড আহি আছে, মানে এইবোৰ আহিবই, কাৰণ যিহেতুকে মই আৰু এটা ভিডিঅ'ত কৈ গৈছোঁ অলৰেডি, যিহেতু এইবোৰ ফ্ৰী এপ হয় আমি যদি ইউজ কৰিছোঁ, এইবোৰ এড অহাটো স্বাভাৱিক। অ'কে, ডাউনলোড আমাৰ হৈ গ'ল। তো ফ্ৰেণ্ডছ, আমাৰ ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট বক্সত ক'ব, যদি ভাল লাগে তেতিয়াও ক'ব, যদি বেয়া লাগে তেতিয়াও কমেণ্ট কৰিব। তো এনেকৈ আৰু লৈ আহিম আপোনালোকৰ কাৰণে ইণ্টাৰেষ্টিং কিছুমান ইনফৰ্মেশ্যন, এপ হওক বা কম্পিউটাৰ ৰিলেটেড কিবা ছফ্টৱেৰ হওক বা এণ্ড্ৰইড স্মাৰ্টফোনৰ কাৰণে কিবা এপ একচেচিবল আমাৰ কাৰণে, যিসকল আমাৰ ভিজুৱেল ইম্পেয়াৰ আছে তেওঁলোকৰ বাবে। তো ফ্ৰেণ্ডছ, ধন্যবাদ ইমানখিনি আমাক ছাপৰ্ট কৰাৰ বাবে, আৰু ৱাচ কৰি থাকিবা আমাৰ ইউটিউব চেনেলৰ ভিডিঅ'ছবোৰ। অঁ চৰি ফ্ৰেণ্ডছ, মই আৰু এটা কথা ক'ব পাহৰি গৈছিলোঁ, মই এপেৰে আমি কেনেকৈ তাক গানটো ডাউনলোড কৰিব পাৰোঁ সেইটো চালোঁ। তাৰপিছত আপোনালোকে গুগলত গৈ পেলাই চাৰ্চ বাৰত গৈ পেলাই লিখিব পাৰে onehappybirthdaysong.com। অ'কে, onehappybirthdaysong.com এনেকৈ চাৰ্চ কৰি দিব চাৰ্চ বাৰত, তাৰপিছত আহি যাব, তাতে গৈ পেলাই নামটো লিখিব, তাত মানে এ টু জেড পুৰা নাম থাকিব, তাত বহুতকেইটা নাম থাকিব। তো ইমানকেইটা নামৰ ভিতৰত আমাৰ নামটো আমি বিচাৰি পৰাটো সময় লাগিব পাৰে, তাৰ কাৰণে লিখি দিব পাৰে আপোনালোকৰ নামটো। তো ধন্যবাদ পুনৰবাৰ, নমস্কাৰ।